নমস্কাৰ বন্ধুসকল, আপোনালোকক প্ৰথমেই মই কাতি বিহুৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু এতিয়া OMR স্কেনাৰটোৰ বিষয়ে দুআষাৰ ক'বলৈ লৈছোঁ। OMR স্কেনাৰটো আপোনালোকে প্ৰথমে ক্লিক কৰাৰ লগে লগে এনেধৰণৰ এখন ইণ্টাৰফেচ দেখিব। ইয়াত এতিয়ালৈকে কোনো এক্সাম যিহেতু ছেটআপ কৰা হোৱা নাই। মোৰ ইয়াত আৰ্কাইভ হৈ আছে কেইবাটাও, কাৰণ ইতিমধ্যে মই কেইবাটাও এক্সাম স্কেন কৰিছোঁ। গতিকে প্ৰথমে আপোনালোকে ইয়াৰ এড নিউত ক্লিক কৰিব আৰু তাৰপিছতে আপোনালোকৰ ইয়াত আহিব ৰোল নাম্বাৰ ডিজিটছ। এতিয়া কাৰোবাৰ স্কুলত যদি 100তকৈ ওপৰৰ ল'ৰা ছোৱালী আছে, ষ্টুডেণ্ট আছে, তেন্তে আপোনালোকে 3 ছেট কৰিব। যদিহে 100তকৈ ওপৰত নাই, সাধাৰণতে নাথাকে এটা ছেকশ্যনত, গতিকে আপোনালোকে ৰোল নম্বৰটো 2টা ডিজিটত ছেট কৰিব আৰু এক্সাম ছেট এটাই কৰক। কাৰোবাৰ যদি ছেট বেলেগ বেলেগ হৈছে তেতিয়াহ'লে আপোনালোকে ছেটৰ সংখ্যা ইয়াত বঢ়াব পাৰিব। কাৰোবাৰ 4টা ছেট কৰা বুলি শুনিছোঁ, তেতিয়া আপোনালোকে ছেটৰ সংখ্যাটো বঢ়াই দিব প্লাছত ক্লিক কৰি। যদি নাই কৰা তেতিয়াহ'লে এটা ছেটেই কৰিব। আৰু ছাবজেক্ট এটা ছাবজেক্টৰে পৰীক্ষা আছে, গতিকে ছাবজেক্টটোৰ নামটো ইয়াত মই লিখি দিছোঁ। ইংলিছৰ ছাবজেক্টটো ইয়াত পৰীক্ষা লোৱা হৈছে। তাৰপিছত আপোনালোকে নেক্সট কৰিব। নেক্সট কৰাৰ পিছত আহিলে ছেকশ্যন 1। ছেকশ্যন 1টোৰ নাম কি দিব? কিবা এটা নাম দি দিব, নাইবা নিদিলেও ছেকশ্যন 1 বুলি থাকিলেও থাকিব। মই এটা MCQ বুলি লিখি দিছোঁ। নাম্বাৰ অফ কুৱেশ্যনছ, আপোনালোকে এই ড্ৰপ ডাউনটোত ক্লিক কৰিব আৰু ইয়াত আপোনালোকে 45 ছিলেক্ট কৰিব। 45 কুৱেশ্যনছ থাকে আমাৰ। কুৱেশ্যন টাইপ 5 অপশ্যনছ নাথাকে, সাধাৰণতে 4 অপশ্যনছ থাকে, গতিকে এই ড্ৰপ ডাউনটোত আপোনালোকে 4 অপশ্যন ছিলেক্ট কৰিব। আৰু মাৰ্কছ ফৰ কাৰেক্ট 1কে আছে, হয় আমাৰ 1 মাৰ্ককৈ থাকে। ইনকাৰেক্টত 0 মাৰ্ক আৰু এলাও পাৰ্চিয়েল মাৰ্ক আমাৰ নাই, অপশ্যনেল এটেম্পছো দিয়া নহয়, গতিকে এই দুটাত চেক নকৰাকৈ খালী থাকিবলৈ দিব। তাৰপিছত নেক্সট ক্লিক কৰিব। নেক্সট ক্লিক কৰাৰ পাছত এনেধৰণে OMR শ্বীটটোৰ এটা ডেমো কপি আপোনালোকৰ সন্মুখত আহিব। এই ধৰণে OMR শ্বীটটো হ'ব। গতিকে তাত আপোনালোকে এইটো ছেভ কৰিব। ওপৰত দেখিছে এটা বাটন আছে ক্ৰিয়েট কাষ্টম এনচাৰ শ্বীট, তাত আপোনালোকে কাষ্টমাইজ কৰিব পাৰে। গতিকে ভালকৈ শিকি লোৱাৰ পাছত আপোনালোকে কাষ্টমাইজ কৰিব। বৰ্তমান এনেধৰণৰ এনচাৰ শ্বীটটো আপোনালোকে ছেভ কৰি ল'ব। ছেভ কৰি লোৱাৰ পাছত ইয়াত ক্লাছ নেমটো দি দিব, ক্লাছ 10, এক্সাম নেমটো দি দিব, হাফ ইয়াৰলি যেনেধৰণে দিয়ে আপোনালোকে 2024। এক্সাম ডেটটো দিব। মোৰ এতিয়া 1 তাৰিখে এক্সাম আছিলে, মই তাৰে OMR শ্বীটটো লৈছোঁ। অ'কে, ছেভ কৰিলোঁ, ছেভ কৰি দিলোঁ। দেখিলে? এতিয়া আমি আহিলোঁ কেনেদৰে স্কেন কৰিম। ইয়াত মই ক্লিক কৰিব লাগিব। ক্লিক কৰাৰ লগে লগে ইয়াত দেখিলে এক্সাম মেনেজমেণ্ট, ইয়াত আছে এনচাৰ কি। আনচাৰ কিটো আগতে ছেট কৰি ল'ব লাগিব স্কেন কৰাৰ আগতে। গতিকে আনচাৰ কিটোত ক্লিক কৰিলোঁ। এতিয়া চাওক 45 কুৱেশ্যনছৰ 4টাকৈ অপশ্যন আপোনালোকৰ সন্মুখত আছে। এতিয়া আপোনালোকে ইয়াত ছেট আপ কৰিব আনচাৰ কিটো। মই এতিয়া কি কৰিছোঁ, প্ৰথম 5টা কুৱেশ্যনৰ মই আনচাৰ কি A দি দিছোঁ। তাৰ পিছৰ 5টা কুৱেশ্যনৰ আনচাৰ কি মই B দি দিছোঁ। মই তাৰ পিছৰখিনি আপুনি সম্পূৰ্ণ 45টা কুৱেশ্যনৰ আনচাৰ কি ছেট আপ কৰিবই লাগিব, তাৰপিছতে ছেভ হ'ব। গতিকে ইয়াত বাকীবিলাকৰ মই দি দিছোঁ কি ইয়াত বেলেগ ধৰণকৈ, কিন্তু মই প্ৰথম 10টা কুৱেশ্যনহে গোল কৰিছোঁ, গতিকে ৰিজাল্টটো তাতে পাব আপোনালোকে। ইয়াৰ পাছৰখিনি মই আনচাৰ কিখিনি দিব লাগে যিহেতু, গতিকে দি দিছোঁ। আপোনালোকে নিজৰ আনচাৰ কি চাই পেলাই আপোনালোকে সেইমতে দিব। গতিকে আনচাৰ কি চাওক, মই ইয়াত কি দিলোঁ, প্ৰথম 5টা কুৱেশ্যনৰ A দিলোঁ, তাৰপিছৰ 5টা কুৱেশ্যনৰ B দিলোঁ, বাকীখিনি মই ৰেণ্ডমলি দি দিছোঁ। গতিকে এতিয়া আনচাৰ কি ছেভ হৈ গ'ল। এতিয়া আমি স্কেন কৰিব লাগে। গতিকে এতিয়া আমি স্কেন কৰিবলৈ হ'লে আপুনি সমান এখন পৃষ্ঠত এটা সমান ছাৰ্ফেচত আপুনি ৰাখি লওক, ৰাখি আপুনি স্কেন কৰাৰ যত্ন কৰক। ইয়াত এই ষ্টাৰ্ট স্কেনিং বুলি আছে যে, সেইটো দবাই দিয়াৰ লগে লগে আপুনি স্কেন কৰিব পাৰিব। ইয়াত এই যে চাৰিওফালে 4টা বাকচ দেখিছে, 4টা বাকচ দেখিছে, এই বাকচকেইটা এই OMR শ্বীটখনৰ যিকেইটা চুকত 4চুকীয়া বাকচ আছে সেইকেইটাৰ লগত মেটচ হ'ব লাগিব। এনেধৰণে চব, নহ'লে এই শ্বীট টেম্পলেটত কি ওলাব, আপুনি স্কেন কৰিব পৰা নাই বুলি ওলাব। এনেধৰণে মেটচ হ'ব লাগিব। দেখিলে? মেটচ হোৱাৰ লগে লগে অট'মেটিক ক্লিক হৈ যাব, আপুনি ক্লিক কৰিবই নালাগে। তাৰপিছত আপুনি ছেভ বাটনটো দবাই দিব। এতিয়া মই ইয়াত এখনেই OMR শ্বীট লৈছোঁ, 2 পৃষ্ঠাত প্ৰিণ্ট কৰি লৈছোঁ, অলপ কাগজ বেচাইছোঁ। গতিকে এইখনো মই সেই মাৰ্কাৰকেইটা মিলাই দিয়াৰ লগে লগে
নিজে নিজে স্কেন হ'ব গতিকে ছেভ কৰি দিলোঁ মই এতিয়া দুটাই লৈছোঁ গতিকে মই ৰিটাৰ্ণ হওঁ মই দুখন ফটোৱে লৈছোঁ ৰিটাৰ্ণ হৈ ল'লোঁ আপোনালোকে সম্পূৰ্ণ গোটেইখিনি এখনৰ পাছত এখন দি স্কেন কৰি থাকিব পাৰে এতিয়া ইয়াত আমি ভিউ ৰিপৰ্টছত যাওঁ চাওক মই দুজনৰে কৰিছিলোঁ গতিকে ভিউ ৰিপৰ্টছত কি ওলাল ৰোল নম্বৰ 1ৰ টোটেল মাৰ্ক 7 কাৰেক্ট 3 ৰং টোটেল মাৰ্ক 7 কাৰেক্ট 3 ৰং কাৰণ আপোনালোকে ৰোল নম্বৰ 1ৰ দেখিছিলে এইখন চাওক OMR शीटখন ৰোল নম্বৰ 1 দেখিছেনে ৰোল নম্বৰ 1টো তেওঁ সেই ৰোল নম্বৰত গোল কৰি দিছে সি ৰোল নম্বৰটো কেচ কৰি লৈছে আৰু যিকেইটা শুদ্ধ উত্তৰ হয় সেইকেইটা গ্ৰীণ কালাৰেৰে ওলাই যাব যিখিনি ভুল আনসাৰ হয় সেইখিনি ৰেড কালাৰেৰে ওলাই যাব ইয়াত আৰু যিবিলাক ব্লেংক ৰাখি দিলে সেইবিলাক ইয়েলো ডট হৈ ওলাই গৈছে তাৰ শুদ্ধ উত্তৰখিনি ওলাই গৈছে গতিকে এনে ধৰণে আমাৰ এই ষ্টুডেণ্টজনৰ 10টা কুৱেশ্যনৰ ভিতৰত 3টা ৰং হ'ল 7টা কাৰেক্ট হ'ল সেইটো আমি পালোঁ নেক্সট ষ্টুডেণ্টজনৰ OMRখন চাবলৈ হ'লে সাইডত থকা যিটো ফটো আইকন আছে তাত ক্লিক কৰি দিলোঁ চাওক ৰোল নম্বৰ 2 এই ৰোল নম্বৰ 2ৰ ৰাইট আনসাৰ কেইটা হ'ল 7 ৰাইট আনসাৰ্ছ 2 ৰং আনসাৰ্ছ আৰু চাওক কুৱেশ্যন নম্বৰ 5টো সি গোল কৰিবলৈ পাহৰিলে গতিকে যে ষ্টুডেণ্টে কোনোবাখিনি ব্লেংক থৈ যায় সেইবিলাক ব্লেংক হিচাপে ওলাব আৰু ৰাইট আনসাৰখিনি গ্ৰীণ কালাৰে ওলাব ৰং আনসাৰখিনি ওলাব ৰেড কালাৰে গতিকে এনেধৰণে আপোনালোকে এতিয়া দেখিলে দুটা ৰিপৰ্ট পালোঁ এতিয়া এই ৰিপৰ্টটো আমি এনেকৈ মেনুৱেলি চাই থাকিব নালাগে আমি কি কৰিব পাৰোঁ ৰিপৰ্টিঙত চাওক ডাউনলোড এক্সেল কৰিব পাৰোঁ ইয়াত কৈছে প্লিজ এড ক্লাউড ছাৰ্ভিচেছ এক্সেছ ইয়াতো পইচা দি কিনিব লাগে কিন্তু পইচা দি আমি নিকিনো আমি ইউজ ফ্ৰী ট্ৰায়েল কৰিম গতিকে ইউজ ফ্ৰী ট্ৰায়েল কৰি নেক্সট লগাই দিম এতিয়া এক্সেল ৰিপৰ্টটো আমালৈ গুচি আহিব গতিকে এতিয়া এই এক্সেল ৰিপৰ্টটো ভিউ কৰি দিম এক্সেলত খোল খাব এক্সেলত খোল খালে কি আহিব পাৰে যে ইয়াত আপোনাৰ কোনোবাখিনি মেটচ কৰা নাই আনছেফ হ'ব পাৰে কৰাপ্ট হ'ব পাৰে আহিব পাৰে তথাপিও আপুনি অপেন কৰিব যিহেতু এইটো এটা ছেফ এপ হয় গতিকে ইয়েছ কৰিব তেতিয়া এই এক্সেল শ্বীটটো আপোনাৰ তাত অপেন হ'ব আপোনাৰ নেটৱৰ্কৰ ওপৰত ডিপেণ্ড কৰি অকণ সময় লাগিব পাৰে এতিয়া এই ধৰণে চাওক ইয়াত এক্সাম হাফ ইয়াৰলি 2024 এক্সাম ছেট যদি ছেট বেলেগ বেলেগ থাকিলহেঁতেন আপুনি প্ৰতিটো ছেটৰ আনসাৰ কি বেলেগকৈ দি সেই বেলেগ ধৰণে স্কেন কৰিব লাগিলহেঁতেন গতিকে যাৰ বেলেগ ছেট আছে তেওঁলোকে এক্সপেৰিমেণ্ট কৰি চাব এবাৰ কৰিলে গম পাই যাব চ' ইয়াত মই দুজনৰে স্কেন কৰিছিলোঁ গতিকে ৰিপৰ্টটোত দুটাই আছে ৰোল নম্বৰ 1 আৰু ৰোল নম্বৰ 2 প্ৰত্যেকে 7 মাৰ্ককৈ পাইছে দুইজনৰে ৰেংক 1 হ'ল কাৰেক্ট আনসাৰ কেইটা আছিলে 7 ইনকাৰেক্ট কেইটা আছিলে চাওক 3 আৰু 2 নট এটেম্পটেড যিবিলাক এটেম্প নকৰিলে চাওক সেইবিলাক আহি গ'ল আপোনালোকে এইখিনি চাব পাৰে বহলাই পেলাই কাৰেক্ট আনসাৰ্ছ কেইটা ইনকাৰেক্ট আনসাৰ্ছ কেইটা নট এটেম্পটেড কেইটা গতিকে কুৱেশ্যন 1ৰ অপশ্যন এ আছিলে আনসাৰ কি এ পৰিছে কুৱেশ্যন 1ৰ মাৰ্ক 1 পালে কুৱেশ্যন 2ৰ অপশ্যন প্ৰতিটো কুৱেশ্যনৰ বেলেগ বেলেগ ওলাব এখন এক্সেল বহুত দীঘল গতিকে আপুনি ইমান ডিটেইলছখিনি যদি চাবলৈ আপোনাৰ ইচ্ছা নাই আপুনি দৰকাৰ নাই এইখিনি কি কৰক ইয়াৰ পৰা আপুনি সিলেক্ট কৰি পেলাই এইফালে ডিলিট কৰি তাৰপিছত আপুনি PDF ফাইল কৰিব পাৰে এইটো গতিকে এই ধৰণে আপুনি আপোনাৰ সুবিধা অনুযায়ী প্ৰথম এই মাত্ৰ কেইটামান ঘৰ থকাকৈ এই ফাইলটো আপুনি এক্সপোৰ্ট কৰিব পাৰে বা ছেভ কৰিব পাৰে গতিকে ছেভ কৰি লওক ছেভ কৰি পেলাই আপুনি লাহেকৈ তাৰ প্ৰিণ্ট আউট এটা উলিয়াই এই টোটেল মাৰ্কটো চাব লাগে অকল আপুনি যিহেতু সেই টোটেল মাৰ্কটো সেইখনৰ পৰা চাই আপোনাৰ যিখন আনসাৰ শ্বীট আছে আনসাৰ শ্বীটত যিমান মাৰ্ক পাইছে আউট অফ 45 তাৰ লগত প্লাছ কৰি লাহেকৈ আপোনাৰ মাৰ্ক ৰেজিষ্টাৰত মাৰ্কটো এণ্ট্ৰি কৰি দিব পাৰিব গতিকে এই ধৰণে আপোনালোকে এই যিটো OMR স্কেনাৰ এপ EvalBee সেইটো আপোনালোকে ইউজ কৰিব যদি কোনোবাখিনিত টান পায় এক্সপেৰিমেণ্ট কৰি চাব লাহে লাহে সকলো শিকিব গতিকে সকলোকে ধন্যবাদ জনাইছোঁ ভিডিঅ'টো চোৱাৰ বাবে আৰু যিসকলৰ প্ৰয়োজন সেইসকললৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব ধন্যবাদ